হাই, মই জুবিন গাৰ্গ আৰু এইখিনিতে সকলোকে মৰম জনাইছোঁ, শুভকামনা জনাইছোঁ পূজাৰ, আগন্তুক দেৱালীৰ। আৰু এছমিজ মিক্সাৰ চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰক, চাই থাকক ভূষণ পাঠক, চন্দ্ৰাদিত্য বদমাছ দুটাক, আৰু মই আটাইতকৈ ডাঙৰ বদমাছ। ৱেল ছাৰ, জুবিন ডেকাৰ ওপৰত এখন ইংৰাজীত প্ৰথমবাৰৰ কাৰণে কিতাপ লিখি ওলাইছে চন্দ্ৰাদিত্য শৰ্মাই, চ' আপুনি কি ক'ব এই বিষয়ত? কেনেকৈ ভাল হৈছে? হয় হয়, ইংৰাজীত লিখিলে অন্তত হয় হয় অসমীয়া নজনা মানুহবিলাকৰ হয় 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 ভাল হৈছে, ভাল। আৰু ছাৰ, সেই আপোনাৰ এখন বৃহৎ ছবি আহিছে, এইখনো হ'ব বুলি আমি আশা কৰিছোঁ। আৰু ছাৰ, ৰিলিজ ডেটটো 10 কৰি হৈছে ন? এনে আগতে 3 নৱেম্বৰ আছিলে। হয় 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 ছাৰ, থেংক ইউ ছ' মাছ। Thank you.